নমস্কাৰ শ্ৰাৱিদসকল, এক শেহতীয়া বাতৰি প্ৰকাশ পাইছে চাওক নিউজ 18 অসমত আৰু য'ত লিখা আছে, এয়া চাব আপোনালোকে। সপ্তম দৰমহা আয়োগ পূজাৰ বতৰতে চৰকাৰী কৰ্মচাৰীৰ মুখত বিৰিঙি উঠিব হাঁহি, একাউণ্টত সোমাব মতা অংকৰ ধন, চৰকাৰৰ ডাঙৰ উপহাৰ হয়। শ্ৰাৱিদসকল, এই গুৰুত্বপূৰ্ণ খবৰ প্ৰকাশ পাইছে আৰু য'ত লিখা আছে এয়া চাব, যদি দিয়ে বা মহাৰ্গ ভাত্তা কমেও 3% বৃদ্ধি পায় তেন্তে কেন্দ্রীয় সরকারের কর্মচারীর দিয়ে বৃদ্ধির হার হব 45%। আনহাতে আপনাদের ইয়াতে চাব, কেন্দ্রীয় সরকারের চলিত মাহর শেষের ফালে দিয়ে বৃদ্ধির কথা ঘোষণা করার সম্ভাবনা আছে। চলিত মাহর মানে সেপ্টেম্বর মাহত, আর একবারে ইয়া দিয়ে 3-5% পর্যন্ত বৃদ্ধি হব পারে। আর ইয়াতে যে লিখিছে 3-5% একেবারে ভুল ধারণা। অল ইন্ডিয়া কনজুমার প্রাইস ইন্ডেক্সের শেহতীয়া সূচকাংক মতে ইয়া আপনার 4% বৃদ্ধি পাইছে, কিন্তু চৰকাৰে আপোনাৰ 3% বৃদ্ধি কৰে নে 4% বৃদ্ধি কৰে সেয়া আপোনাৰ লক্ষণীয় হ'ব। আৰু য'ত এয়া লিখা আছে লেবাৰ ব্যুৰ' CPI IW সূচকাংকৰ ওপৰত ভিত্তি কৰি দিয়ে নিৰ্ধাৰণ কৰা হয়, সেয়াতো হয়। আৰু এই লেবাৰ ব্যুৰ'ৰ শ্ৰম মন্ত্ৰালয়ৰ অধীনত কাম কৰে আৰু তেওঁলোকে যি কৰে সেইমতে আপোনাৰ বৰ্তমান 4% বৃদ্ধি পাইছে। আৰু যদিহে চৰকাৰে দিয়ে 3% বৃদ্ধি কৰে তেনেহ'লে কেন্দ্ৰীয় চৰকাৰৰ লগতে ৰাজ্যিক চৰকাৰী কৰ্মচাৰীসকলৰ দৰমহা বৃদ্ধি পাব, কিন্তু সমগ্ৰ বিষয়টো কেন্দ্ৰীয় চৰকাৰৰ ওপৰত নিৰ্ভৰশীল। আৰু সেয়েহে এই গুৰুত্বপূৰ্ণ খবৰটো প্ৰকাশ পাইছে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ কাৰণে, যাৰ ফলত আপোনাৰ পূজাৰ বতৰতে চৰকাৰী কৰ্মচাৰীৰ মুখত বিৰিঙি উঠিব হাঁহি, একাউণ্টত সোমাব মতা অংকৰ ধন, চৰকাৰৰ ডাঙৰ উপহাৰ বুলি এই বাতৰিটো প্ৰকাশ কৰাত আমি আপোনালোকৰ মাজলৈ লৈ আহিলোঁ। ভিডিঅ'টো নিশ্চয় লাইক দিব। আনহাতে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত প্ৰতিটো সেইটো খবৰ তথ্য সহকাৰে সকলোতে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চাবৰ বাবে ধন্যবাদ।